নমস্কার, আজি মই আপোনালোকৰ আগলৈ এটা ব্ৰাহ্মী শাকৰ ৰেচিপি লৈ আহিছোঁ। আৰু মই বনাইছিলোঁ ডিমৰ সৈতে। আৰু ব্ৰাহ্মী শাক সাধাৰণতে তিতা হয়, কিন্তু এনেদৰে যদি বনায় তেতিয়াহ'লে তিতাটো একদমেই কম লাগে। তেতিয়াহ'লে দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়োঁ। প্ৰথমে মই এটা কেৰাহী পাতি দিছোঁ, তাতে মই জোখমতে মিঠাতেল দিছোঁ। মিঠাতেলটো অকণমান বেছিকৈ দিছোঁ। মিঠাতেলখিনি গৰম হৈ অহাত ইয়াতে মই দুটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি ৰাখিছিলোঁ, সেইখিনি দিছোঁ। ব্ৰাহ্মী শাকত পিঁয়াজটো অলপমান বেছিকৈ দিব, তেতিয়া তিতাটো একদমেই কম লাগে। পিঁয়াজখিনি মই অকণমান টাইম ভাজি ল'লোঁ। তাৰপিছত ইয়াতে মই ব্ৰাহ্মী শাকখিনি দিছোঁ, যিখিনি মই ধুনীয়াকৈ ধুই কাটি বাছি লৈছোঁ। ব্ৰাহ্মী শাক খাব লাগে, ব্ৰেইনৰ কাৰণে বিৰাট ভাল হয়। সৰু ল'ৰা ছোৱালী থাকিলে সিহঁতক খোৱাব লাগে, এনেদৰেই খোৱাব লাগে। তাৰপিছত দিছোঁ ইয়াতে মই সোৱাদমতে নিমখ, নিমখটো একদম কমাই দিব। তাৰপিছত দিছোঁ হালধি আৰু গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। তাৰপিছত মই 2-3 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ। এয়া 2-3 মিনিটৰ পাছত দেখাইছোঁ শাকখিনি আধা আধি সিজিয়ে গৈছে। এতিয়া মই এনেদৰে কৰি দিছোঁ শাকখিনি যাতে তেলখিনি অলপ মাজলৈ আহি যায়। তাৰপিছত দুটা ডিম লৈছোঁ, ডিম দুটা মই দি দিছোঁ এনেদৰে। ডিম দুটা মই বাতিতে প্ৰথমে ভাঙি লৈছোঁ, কাৰণ ডাইৰেক্ট ভাঙি দিলে কেতিয়াবা বেয়া ওলায়। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। জুইটো বেছি কৰি এনেদৰে লৰাই থাকিলেই হ'ল। এনেদৰে যদি বনোৱা হয় খুব ভাল হয় খাবলৈ। আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালী থাকিলে সিহঁতক এনেদৰে বনাই দিব, কাৰণ সিহঁতি ডাইৰেক্ট বনাই দিলে অলপ তিতা পায়, সেইটো কাৰণে খাবলৈ টান পায়। যদি এনেদৰে বনাই দিয়া হয় ধুনীয়াকৈ খাব। আৰু 2-3 মিনিটমান ভজাৰ পিছত আমাৰ ব্ৰাহ্মী শাকখিনি হৈ আহিছে। দেখিছেনে, হৈ গ'ল আমাৰ ব্ৰাহ্মী শাক। যদি এনেদৰে খোৱা নাই এদিন বনাই খাই চাবচোন, খুব ভাল হয় খাবলৈ। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰি দিব, আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।